ঢিঙত ধাৰাবাহিক ডকাইতি আৰু ধৰ্ষণকাণ্ড পোহৰলৈ অহাৰ এদিনৰ পাছতো অপৰাধী চিনাক্তকৰণত ব্যৰ্থ আৰক্ষী এজাহাৰ দিবলৈ যোৱা মহিলাক উভতাই পঠিয়ালে ঢিং আৰক্ষীয়ে ৰাজ্যজুৰি হোৱা বিৰূপ প্ৰতিক্ৰিয়াৰ পাছতো নীৰৱ আৰক্ষী সঞ্চালক প্ৰধান স্প্ৰে গ্যাঙৰ ধৰ্ষণৰ বলি কেইবাগৰাকীও যুৱতী মহিলা বশিষ্ঠৰ টেটেলিয়াৰ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হিট এণ্ড ৰানৰ ঘটনা অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গল পথচাৰীৰ ৰাজপথত পৰি ৰোৱা মৃতদেহৰ ওপৰেৰে চলিল ইখনৰ পিছত সিখন বাহন কাউৰীয়ে ভক্ষণ কৰিলে দুৰ্ঘটনাত প্ৰাণ হেৰুৱা ব্যক্তিৰ মৃতদেহ বহু সময় মৃতদেহ পৰি ৰোৱাৰ পিছতো ঘটনাস্থলীত উপস্থিত নহল বশিষ্ঠ আৰক্ষী আৰু যান বাহন আৰক্ষী চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিসাবে আজি আনুষ্ঠানিক ঘোষণাৰ সম্ভাবনা উত্তৰ পূৰ্বাঞ্চলেৰ প্ৰথমটো সাংস্কৃতিক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ দিকে চৰাইদেউ মৈদাম 21 জুলাইৰ পৰা নতুন দিল্লিত ভাৰত মণ্ডপমত অনুষ্ঠিত হয়ে আছে ইউনেস্কোৰ সম্মেলন। আজিৰে পৰা এপিএসসিৰ মূল পৰীক্ষাত এইবাৰ অসমীয়াতে হ'ব প্ৰশ্নকাকত ইংৰাজীৰ লগতে অসমীয়া ভাষাটো প্ৰশ্নকাকত লাভ কৰিব পৰীক্ষাৰ্থীয়ে ৰাজ্য চৰকাৰৰ নিৰ্দেশৰ পাছতে এই সিদ্ধান্ত অসম লোকসেৱা আয়োগৰ। হৰীশ দ্বিবেদীক অসম বিজেপিৰ প্ৰভাৰী নিযুক্তি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই বৃহস্পতিবাৰে ঘোষণা কৰিলে 6খন ৰাজ্যৰ প্ৰভাৰী ত্ৰিপুৰা বিজেপিৰ নতুন প্ৰভাৰী শিলচৰৰ ভূতপূৰ্ব সাংসদ ডক্টৰ ৰাজদীপ ৰায় অসম ত্ৰিপুৰা সহ নতুনকৈ প্ৰভাৰী নিযুক্তি দিয়া হৈছে চণ্ডীগড় লক্ষদ্বীপ ৰাজস্থান আৰু তামিলনাডুত। আজিৰে পৰা পেৰিছ অলিম্পিক 11 আগষ্ট পৰ্যন্ত 19 দিন ধৰি পেৰিছত চলিব বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া মহোৎসৱ বিশ্বৰ 206খন দেশৰ 10,500 খেলুৱৈয়ে যুঁজিব পেৰিছৰ সুদৃশ্য 35খন ষ্টেডিয়ামত টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰা লাভলীনাক লৈ আশাবাদী দেশবাসী। 5 দিনে সন্ধান নাই সংগীত সাধক ৰমেন বৰুৱাৰ সন্ধানহীনতাৰ ঘটনাক লৈ অব্যাহত আৰক্ষীৰ তদন্ত ব্ৰহ্মপুত্ৰৰ কেইবাটাও স্থানত SDRF চলাইছে মাৰাথন অভিযান বৃহস্পতিবাৰে বৰুৱাৰ ঘৰত উপস্থিত হৈ পৰিয়ালৰ খবৰ ললে আছু নেতৃত্বই। 22 দিনে পিঞ্জৰাবদ্ধ হোৱা নাই ঢিঙৰ ঢেকীয়াপতীয়া বাঘটো ঢিঙৰ আঠগাঁৱত 15খন JCB আৰু 2টা হাতীৰে অভিযান বন বিভাগৰ বুধবাৰে ৰাইজে বন বিভাগক জবাবদিহি কৰাৰ পিছতেই ব্যৱস্থা গ্ৰহণ ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণত আহত 5জনকৈ লোক পৰিস্থিতিৰ বুজ ললে বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। কোকৰাঝাৰৰ শান্তিনগৰত চাঞ্চল্যকৰ হত্যাকাণ্ড শাহু আৰু খুলখালিয়েকক দাৰি ঘপিয়াই হত্যা জোৱায়েকৰ বৰ্তমানে পলাতক হত্যাকাৰী জোৱায়েক মানৱ সাহা ঘটনাস্থলীত কোকৰাঝাৰ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে প্ৰাৰম্ভিক তদন্ত।